ইয়াতে আমাৰ টাইমলাইনটো দি আছে। আমি আজি যিসকলৰ আপোনালোকক যেনেকুৱা ক'লোঁ যে 5/1/2022 চনৰ পৰা যিমান আমাৰ যুৱক যুৱতী এপ্লিকেশ্যন এপ্লাই কৰিছিলে তেওঁলোকৰ পাব্লিকেশ্যনটো হ'ল। ইয়াৰ পিছত আমাৰ 9টা আজিৰ পৰা আৰম্ভ কৰি আপোনাৰ 18/12/2022 8/12/2022 চনলৈকে আমাৰ আকৌ এই যি এপ্লিকেশ্যন পাইছোঁ ক্লেইমছ এণ্ড অবজেকশ্যন হ'ব। ক্লেইমছ এণ্ড অবজেকশ্যনত কাৰোবাৰ যদি আমি ভুল পাইছোঁ তথ্য পাইছোঁ বা কোনোবাই ফটো দিয়া নাই বা কোনোবাই ডকুমেণ্ট দিয়া নাই এইখিনি আমি আকৌ শুধৰাই মেলি আকৌ আমি ফাইনেল কৰিম। তাৰপিছত আকৌ আমাক দুদিন সময় দিব, এইটো আমাৰ নিৰ্বাচন মানে কমিশ্যনে জনাব যে স্পেচিয়েল কেম্পেইন হ'ব, দুটা ডেট দিব, এইটো ডেটটো আহিলে আপোনালোকক জনাম আমি। তাৰপিছত আমাৰ ডিছপ'জেল অফ ক্লেইম এণ্ড অবজেকশ্যন আমাৰ 26/12/2022 চনত আমাৰ আৰু আপোনাৰ যিকেইখন এতিয়া পাইছোঁ আৰু 2023 চনৰ 1/1/2023 চনলৈকে আমাৰ যিসকল যুৱক যুৱতী মানে তেওঁলোকৰ 18 বছৰ হ'ব তেওঁলোকেও এতিয়াও এপ্লাই কৰিব পাৰিব। 5/1/2023 চনত আমি ফাইনেল পাব্লিকেশ্যনটো কৰিম আৰু এই মানে এই বছৰৰ যিখিনি আমাৰ ল'ৰা ছোৱালী যুৱক যুৱতী আপোনাৰ 18 বছৰ হ'বগৈ 2023 চনলৈকে জানুৱাৰীলৈকে গোটেইখিনি আমি মানে ফাইনেল পাব্লিকেশ্যনটো তেতিয়া কৰিমগৈ আৰু। তাৰপিছত আপোনালোকে এটা কথা আপোনালোকক যোৱাবাৰো আমি যেতিয়া আমি আপোনালোকৰ লগত কথা বতৰা পাতিছিলোঁ তেতিয়াও মই জনাইছিলোঁ যে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এটা নতুন পদ্ধতি এটা ওলাইছে আমাৰ তাৰমানে কোৱাৰ্টাৰ ৱাইজ আমি মানে যিসকল যুৱক যুৱতী 18 বছৰ হ'ব তেওঁলোকে এপ্লাই কৰিব পাৰিব মানে নামভৰ্তিৰ কাৰণে বা ইনক্লুশ্যন অফ নেমছ ইন দ্য ইলেক্টৰেল। এইটো হৈছে আপোনাৰ যিসকল যুৱক যুৱতী এপ্ৰিলত তেওঁলোকে 2023 চনত 18 বছৰ হ'ব তেওঁলোকেও ইন এডভান্স এপ্লাই কৰি থ'ব পাৰিব বা 1/1/2023 চনত যিসকল যুৱক যুৱতী 18 বছৰ হ'ব তেওঁলোকেও ইন এডভান্স এপ্লাই কৰি থ'ব পাৰিব মানে ভোটাৰ লিষ্টত নাম ইনক্লুশ্যনৰ কাৰণে বা 1/1/2023 চনত এই আমাৰ যুৱক যুৱতীসকলেও মানে তেওঁলোকে এপ্লাই কৰি ৰাখিব ইন এডভান্স এপ্লাই কৰি ৰাখিব পাৰিব। ছ' এইটো কাৰণে কৈছে যে বছৰৰ মূৰত যাতে খুব মানে এটা ৰাছ নহয় এইটোৰ কাৰণে গভৰ্ণমেণ্টে এইটো সুবিধা দিছে ইন এডভান্স মানে এইটো এপ্লাই কৰি থ'ব পৰাকৈ এইখিনি গভৰ্ণমেণ্টে সুবিধা দিছে। আৰু আপোনালোকে নিশ্চয় জানে মানে ফৰ্ম এপ্লিকেশ্যন আমাৰ 6 নম্বৰ ফৰ্মত আমাৰ নতুন যিসকল যুৱক যুৱতী আছে তেওঁলোকে 6 নম্বৰ ফৰ্মত নিউ ইনক্লুশ্যন অফ নেমছ ইন দ্য ইলেক্টৰেল তেওঁলোকে ফৰ্ম ফিল আপ কৰিব পাৰে। ৱেবছাইট NBSP বুলি .in ৱেবছাইট এটা আছে, আপুনি আমাৰ যিটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া যিটো ৱেবছাইটত সোমালে মাৰিলে বা আপোনালোকে NBSP.in ৱেবছাইটটোত মাৰিলে গোটেইখিনি আপোনালোকে মই যিখিনি ফৰ্ম আপোনালোকক দিলোঁ এইখিনি ফৰ্ম বিচাৰিলে তাতে ওলাব। আমাৰ জনসাধাৰণে ৰাইজে যদি বিচাৰে এই ৱেবছাইটত পাব বা থ্ৰু ভোটাৰ হেল্পলাইন এপ এটাও আছে তাতো আপোনালোকৰ এইটো উপলব্ধ হ'ব। তাৰ যোগেদিও আপোনালোকে এই নতুন আপোনাৰ ফৰ্ম 6A হওক বা 6A হওক বা 6B হওক বা ফৰ্ম 7A হওক বা ফৰ্ম 8A হওক গোটেইখিনি তাতে উপলব্ধি হ'ব। আপোনালোকৰ যিটো কাৰণত আপোনালোকে মানে ফৰ্মটো ফিল আপ কৰিব বিচাৰিছে গোটেই ফৰ্মখিনি তাতে এভেইলেবল হ'ব, ৰাইজে তাতে মানে সুবিধাখিনি পাব, অনলাইন কৰি ল'ব পাৰিব। আৰু বিশেষকৈ আমাৰ যিসকল অলপ ৰুৰেল এৰিয়াছৰ মানুহ আমাৰ গাঁৱৰ মানুহ ৰাইজ আছে বা গাঁৱৰ যুৱক যুৱতীসকল আছে তেওঁলোকে ইমান মোবাইল ফ্ৰেণ্ডলি নহয় বা ৱেবছাইটত অনলাইনত তেওঁলোকে কৰিব নোৱাৰে বা নাজানে এইসকল যুৱক যুৱতীয়ে আমাৰ যিহেতু আপোনালোকে আছে এক্সিষ্টিং বুথ লেভেল অফিচাৰখিনি আছে আমাৰ যিবোৰ প্ৰত্যেকটো পুলিং ষ্টেচনৰ এগেইনষ্টত আমাৰ এজন বুথ লেভেল অফিচাৰ থাকে তেওঁলোকৰ লগত আমাৰ যিটো মানে ফৰ্মৰ নম্বৰকেইটা ক'লোঁ আপোনালোকক গোটেইখিনি উপলব্ধি তেওঁলোকৰ তাৰ পৰা পাব। পানীৰ প্ৰাণ এয়াই মূল মন্ত্ৰ যাৰ হৈছে হয়।
সুখৰা।